প্রেম জীবনের উন্নতি অধ্যায় বা জীবনের উন্নতি নাম। হে গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল, আপনার হোস্ট আউট দোস, মই লরিশ। আজি প্রেমর বিষয়ে কিছু কথা কম ভাবিছো। প্রেম মানে নু কি? এই আর বয়ফ্রেন্ড গার্লফ্রেন্ডে যে করে প্রেম, এই প্রেম বলে কলে কি বোঝা যায়? আর আজিকালি প্রেম বলে কলে কি বোঝা হয়ে গেছে মানুষে? পৃথিবীর বহু ডাঙর ডাঙর দার্শনিকেও প্রেমর সংজ্ঞা দিবপরা নাই। মোৰ মতটো কাৰোবাৰ লগত মিলিবও পাৰে নিমিলিবও পাৰে, তথাপিও মই অলপমান হ'লেও প্ৰেমৰ বিষয়ে ক'ব ওলাইছোঁ মোৰ জীৱনৰ অভিজ্ঞতাৰ পৰা। মই আশা কৰোঁ কিছু হ'লেও আপোনালোকে প্ৰেম মানে কি আৰু আজিকালি প্ৰেম বুলি ক'লে কি বুজা হৈ গৈছে বুজি পাব বুলি আশা কৰিলোঁ। চাওক, তাৰ কাৰণে আপুনি দুটা চিটুৱেশ্যন ইমাজিন কৰিব লাগিব। ভাবকচোন, এটা চিটুৱেশ্যন ইমাজিন কৰক, এখন গাঁৱত এজন বাপেকে এটা লৰাক ফুটবলাৰ বনাব বহু মন আছিল। সেইকাৰণে তেওঁ গাঁৱৰ পৰা ল'ৰাজনক টাউনত ফুটবল কোচিঙত নাম লগাই দিলে আৰু এজন তাৰ সপোন পুতেকক এটা বহুত ডাঙৰ ফুটবলাৰ বনাব আৰু গাঁৱৰ হৈ ফুটবল খেলিব। আৰু গাঁৱৰ মানুহৰ মুখে মুখে বাপেকৰে কথা, সেই ৰমাকান্তই পুতেকক গাঁৱৰ পৰা আনি টাউনত ফুটবলৰ কোচিং দিয়াইছে, বহুত ভাল কাম কৰিছে দেই। গাঁৱৰ মানে মানুহৰ মুখে মুখে বাপেকৰে কথা, বাপেকৰ বহুত সন্মান মানে বাঢ়ি গৈছে। এনেতে এদিন পুতেকে আহি বাপেকক ক'লে, দেউতা দেউতা, মোৰ যে ফুটবলত অলপো মন নাই, মোক ফুটবল একদম ভাল নালাগে, মোক প্লিজ এখন গানৰ স্কুলত নাম লগাই দিয়ক না, মোৰ যে গান গাবলৈ বহুত মন আছে, মই ছিংগাৰ হ'ব খোজোঁ দেউতা, মোৰ যে ফুটবলাৰ হ'ব মই মন নাই দেউতা মোৰ। বাপেকক ক'লে, কি তই কি কথা কৈছ, তই এইবোৰ কি কথা ক'বলৈ আহিছ, মই লাখ টকা দি এডমিশ্যন কৰাই দিছোঁ আৰু তোৰ আজি মই এইষাৰ কথা শুনিবলৈ পালোঁ, মই অন্তৰত বহুত দুখ পাইছোঁ, মই সমাজত কি ক'ম, মানুহে কি ক'ব? তেতিয়া পুতেকে ক'লে, দেউতা মই মোৰ মনৰ কথাটোহে কৈছোঁ, আপুনি মোক ইমান বেয়াকৈ গালি দিছে। বাপেকে ক'লে, নহয় বাবু, তোক মই এটা ফুটবলাৰ হোৱাটো বিচাৰোঁ আৰু তোৰ ভৱিষ্যত ভাল হোৱাটো বিচাৰোঁ, কাৰণ মই তোক ভাল পাওঁ, মই তোক মৰম কৰোঁ, এয়াই নেকি প্ৰেম? বলক বেলেগ এটা চিটুৱেশ্যন লৈ। দুই নম্বৰ চিটুৱেশ্যন ইমাজিন কৰক, এখন পাৰ্কত ধুনীয়াকৈ গাৰ্লফ্ৰেণ্ডে বয়ফ্ৰেণ্ডে লগ কৰিব, বয়ফ্ৰেণ্ডৰ লগৰকেইটাও আহিব আৰু বয়ফ্ৰেণ্ডে গাৰ্লফ্ৰেণ্ডক ফোন কৰি ক'লে, চুনু বেবি মুনু, তুমি আজি আহিবা পাৰ্কত ইমান টাইমত, মই ৱেইট কৰি থাকিম তোমালৈ। গাৰ্লফ্ৰেণ্ড আহিছে আৰু খোজকাঢ়ি খোজকাঢ়ি একদম বয়ফ্ৰেণ্ড ধুনীয়াকৈ ৰখি আছে আৰু বয়ফ্ৰেণ্ডে গাৰ্লফ্ৰেণ্ডক দেখাৰ লগে লগে মাথা গৰম, আৰে বেবি তুমি এইযোৰ কি কাপোৰ পিন্ধি আহিলা, তোমাক মই কৈছিলোঁ নহয় এইযোৰ কাপোৰ মোক ভাল নালাগে, এইটো ৰং মোক ভাল নালাগে, তোমাক বাৰে বাৰে ৱাৰ্নিং কৰাৰ পিছতো তুমি এনেকুৱা ৰঙৰ কাপোৰ পিন্ধিছা। তেতিয়া গাৰ্লফ্ৰেণ্ডে ক'লে, ৱাহ, এইটো কি কথা হ'ল, মোৰ এনেকুৱা ৰং বহুত লগৰে পিন্ধেচোন, এইযোৰ কাপোৰ মোক ভাল লাগিছে কাৰণে মই পিন্ধিছোঁ। তেতিয়া বয়ফ্ৰেণ্ডে ক'লে, যদি তোৰ লগৰে পিন্ধা কাপোৰ পিন্ধ, লগৰ ভাল লগা ৰং পিন্ধ, তেতিয়াহ'লে তুমি মোৰ লগৰ ৰিলেশ্যনশ্বিপত আছা কেলে, মই ক'লোঁ নহয় মোৰ এইবিলাক বস্তু ভাল নালাগে। তেতিয়া গাৰ্লফ্ৰেণ্ডে বয়ফ্ৰেণ্ডটোক ক'লে, বেবি তুমি মোক ইমান বেয়া গালি দিছা তোমাৰ লগৰকেইটাৰ আগত, মই যে অন্তৰত বহুত দুখ পাইছোঁ দেই। তেতিয়া বয়ফ্ৰেণ্ডে গাৰ্লফ্ৰেণ্ডক কি ক'লে জানানে, আৰে বেবি তেনেকুৱা নহয়, মই তোমাক ভাল পাওঁ, মই তোমাক প্যাৰ কৰোঁ, মই তোমাক মৰম কৰোঁ, সেইকাৰণে তেনেকৈ কৈছোঁ, কাৰণ মই তুমি এনেকুৱা ড্ৰেছ পিন্ধাটো নিবিচাৰোঁ, তোমাক বেয়া দেখাটো মই নিবিচাৰোঁ। এফালে ছোৱালীজনীয়ে ভাল ড্ৰেছেই কৰি আছে কিন্তু ল'ৰাটোহে পচন্দ নাই, ল'ৰাটো মানে ল'ৰাটো মতে ড্ৰেছযোৰ ভাল নহয়, বুজি পাইছে? এইটো নেকি প্ৰেম? নে প্ৰেম এইটো? যদি বাপেক পুতেকৰ কেছটোত ক'লেহেঁতেন বাপেকে, ৱা বেটা ৱা ৱা, তই মজা কাম কৰিছ, তই আজি মোৰ মনৰ কথাটো ক'লি, তোক মই এতিয়াই গানৰ স্কুলত নাম লগাই দিম। যদি বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডৰ চিটুৱেশ্যনটোত চাওঁ, যদি বয়ফ্ৰেণ্ডে ক'লেহেঁতেন, ৱা বেবি তুমি আজি মোক মনৰ কথা কৈ দিলা, তোমাক এইযোৰ কাপোৰ বহুত ভাল লাগিছে, তোমাক এনেকুৱা কাপোৰ আৰু লাগিব নেকি? নে এয়াই প্ৰেম? প্ৰেম বুলি ক'লে কোনটো প্ৰেম এতিয়া? আগৰটো প্ৰেম নে এইটো প্ৰেম? বুজি পাইছে কি ক'ব বিচাৰিছোঁ? নহয়, এইবিলাক প্ৰেম নহয়, মই মাত্ৰ এটা বস্তু ইয়াত দেখি পাওঁ, নিড। সঁচা শুনিছে, এইবিলাক চিটুৱেশ্যনত মই জাষ্ট অকল এটা বস্তুৱেই দেখা পালোঁ, সেইটো হৈছে নিড, দৰকাৰ, নেচেচিটি। যদি বাপেক পুতেকৰ কেছটোত চাব যাওঁ, কিয়নো বাপেকৰ সমাজত এটা ষ্টেটাছ মেইনটেইন কৰাৰ দৰকাৰ আছে, তাক মানুহে কি বুলি ক'ব? আৰু যদি ছেম গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ কেছটো চাব যাওঁ, বয়ফ্ৰেণ্ডৰ এটা ইগো আছে যে সি যিয়ে ক'ব গাৰ্লফ্ৰেণ্ডৰ, গাৰ্লফ্ৰেণ্ডে তাকেই শুনিব লাগিব, এটা ডিজায়াৰ আছে যিটো সি ছেটিছফাই কৰা আছে, বুজি পাইছে? তাত একো প্ৰেম নাই,
ফিউজ হৈছে ন আপোনালোক বলক এটা সৰু উদাহৰণ দিম আপোনালোকক আপোনাৰ এটা নিড আছে আপোনাৰ এটা দৰকাৰ আছে যে আপুনি পঢ়া কলেজৰ সকলো ফ্ৰেণ্ডছৰ লগত আপুনি কানেক্টেড হৈ থাকিব বিচাৰে এটা মাধ্যম লাগিব নহয় সেই মাধ্যমটো হৈছে ফেচবুক বা হোৱাটছএপ আপুনি ফেচবুক বা হোৱাটছএপৰ যোগেদি আপুনি সকলো ফ্ৰেণ্ডছৰ লগত কানেক্টেড হৈ আছে আপুনি এতিয়া আপোনাৰ যোনটো নিড আছিল আপোনাৰ যোনটো দৰকাৰ আছিল সেইটো পাবলৈ এটা মাধ্যমে সহায় কৰিলে সেই মাধ্যমটো কি ফেচবুক এতিয়া আপুনি ফেচবুক একাউণ্টটো কি ক'ব আই লাভ মাই ফেচবুক একাউণ্ট হয় নহয় কওকচোন এতিয়া আপুনি ভাবকচোন আপুনি ফেচবুক ভাল পায় নেকি আপুনি ফেচবুক পিয়াৰ কৰে নেকি নকৰে নটো নাপায় জাষ্ট আপোনাৰ যোনটো নিড আছিল আপোনাৰ যোনটো দৰকাৰ আছিল সেইটো ফেচবুক একাউণ্টৰ থ্ৰুৱেদি পাবল পাই গ'ল সেইকাৰণেহে আপুনি ফেচবুক একাউণ্টটো ভাল পায় বুজি পাইছে ল'ৰা বা এটা ছোৱালী বহুত দুখত আছে তাৰ মনটো বহুত লাগি বেয়া লাগিছে তাৰ মনৰ কথাবোৰ বহুত শ্বেয়াৰ কৰিব মন গৈছে তাই এনেকুৱা লাগিছে যদি মই মোৰ মনৰ কথাবোৰ শ্বেয়াৰ কৰিলোঁ হয় মোৰ বুকুখন অলপ পাতল পাতল লাগিলে সেই সময়তে ফেচবুক বা ইনষ্টাগ্ৰাম মেছেজ এটা আহিলে নহয় টিংকে আৰু মেছেজটো খুলিলে হাই হেল্ল' কৰিলে কথা পাতিলে তাইৰ মনটো ভাল লাগিলে তাইৰ এটা নিড আছিল অকলশৰীয়া সেই নিডটো কোনে ছেটিছফাই কৰালে সেই ল'ৰাটো বা ছোৱালীজনীয়ে আৰু যোনজন ল'ৰা বা ছোৱালী অকলশৰীয়া হৈ আছিল তাই লাগিলে এইটোৱে সেইটো যাৰ কাৰণে মই ইমান দিন ৱেইট কৰি আছিলোঁ আৰু মোৰ প্ৰেম হৈ গৈছে তাৰ লগত মোৰ ভালপোৱা হৈ গৈছে কিন্তু দোস্ত এইটো প্ৰেম নহয় এইটো এটা নিড হয় আপোনালোকে বুজিব চেষ্টা কৰক এইটো প্ৰেম নহয় এইটো এটা নিড হয় যিটোক আপুনি এটা মাধ্যম পালে আৰু প্ৰেমৰ নাম দিলে আপোনালোকে আই লাভ ইউ টু আই নিড ইউ লগত তুলনা কৰি আছে বুজি পাইছে আপোনালোকৰ যোনটো আই নিড ইউ সেইটো আপোনালোকে আই লাভ ইউ কৈ পেলাইছে মোৰ দৰকাৰ আছে আৰু মই তোমাক ভাল পাওঁ এই দুটা কথাৰ মাজত বহুত ডিফাৰেঞ্চ আছে বুজি পাইছে মই জীৱনৰ অভিজ্ঞতা বা আপোনালোকক কৈ আছোঁ আই নিড ইউটো আপোনালোকে আই লাভ ইউ কৈ পেলাইছে বুজি পাইছে আৰু যেতিয়ালৈকে এটা ৰিলেশ্যনশ্বিপত আই নিড ইউ থাকিব সেইটো ৰিলেশ্যনশ্বিপত কাজিয়া ব্ৰেকআপ হ'বই বুজি পাইছে আপোনালোকে মই কি ক'ব বিচাৰিছোঁ এবাৰ ভাবকচোন আজিকালি যে ৰিলেশ্যনশ্বিপবিলাক ইমান সোনকালে ব্ৰেকআপ হয় ইমান সোনকালে পেটচআপ হয় ইমান সোনকালে কাৰোবাৰ লগত ভাল পোৱা হৈ যায় ইমান সোনকালে কাৰোবাৰ কাষৰ পৰা আঁতৰি আহে কিয় জানেনে মই যে ক'লোঁ এই নিডটো যেতিয়া দুটাৰ মাজত মিউচুৱেল নিড হ'ব এইফালে এটা নিড এইফালে এটা নিড নিডটোৰ মাজত আছে তেতিয়া ৰিলেশ্যনশ্বিপ আৰামত চলি থাকিব বুজি পাইছে আৰু যেতিয়াই নিডৰ ডাইৰেকশ্যনটো চেঞ্জ হ'ব তেতিয়া লগালগ ব্ৰেকআপ হ'ব আপোনালোকৰ এই হায়াৰ ছেকেণ্ডেৰী যেতিয়া এই ভালপোৱা ছিষ্টেমটো হয় যে বেছিভাগ ৰিলেশ্যনশ্বিপ নীতিকে কিয় জানেনে এই কাৰণে সিহঁতৰ মিউচুৱেল নিড থাকে নিড থাকে সেইকাৰণে ৰিলেশ্যনশ্বিপটোত আৰামত চলি থাকে যেতিয়া বি এ লাষ্ট চেমত পাইগৈ বি এ বি এছ চি লাষ্ট চেম পাইগৈ তেতিয়া তাহাঁতৰ ৰিলেশ্যনশ্বিপৰ নিডৰ ডাইৰেকশ্যনবিলাক চেঞ্জ হৈ যায় সেইকাৰণে লগালগ ব্ৰেকআপ হয় বুজি পাইছে এইটো কাৰণে ব্ৰেকআপ হয় আপোনালোকক ইমান দেৰি ক'লোঁ প্ৰেম মানে নহয় কোনবোৰ মোৰ মতে প্ৰেম মানে কি জানেনে প্ৰেম মানে যেতিয়া আপুনি আপোনাৰ নিজৰ প্ৰতিচ্ছবিটো বেলেগৰ ওচৰত দেখা পাব য'ত নাথাকিব দুটা মাত্ৰ এটাই তেতিয়া আপুনি ক'ব পাৰিব আপোনাৰ প্ৰেম হৈছে বুলি যেতিয়া আপুনি তাইক দেখা পায় তেতিয়া আপোনাৰ এনেকুৱা ফিল হ'ব আপুনি যেন নিজকে দেখা পাইছে কাৰণ মাৰ পিছত আপুনি পৃথিৱীত সকলোতকৈ বেছি ভাল পায় নিজক বুজি পাইছে আপোনাক যদি এটা কণ্ডিশ্যন দিয়া হয় আপুনি হাত দুখনৰ ভিতৰত কোনখনক বেছি ভাল পায় যোনখন হাতকে কম ভাল পোৱা হ'ব সেইখন হাত কাটি দিয়া হ'ব লাগিছে এখন হাতক আপোনাক সাতটা আঙুলি নাথাকিব কিয় তেতিয়া আপুনি কি ক'ব জানেনে মই দুইখন হাত সমান ভাল পাওঁ বুজি পাইছে লাগিছে আপোনাৰ এখন হাতত সাতটাই আঙুলি থাকক কিন্তু আপুনি তথাপিও ক'ব মই দুইখন হাত সমান ভাল পাওঁ থাককচোন দুইখন হাতটো বেলেগ বেলেগ এখন বাওঁ হাত এখন সোঁহাত এখন হাত সাতটা আঙুলি আছে এখন হাত পাঁচটা আঙুলি আছে তথাপিও আপুনি ক'ব যে মই দুইখন হাত সমান ভাল পাওঁ বুজি পাইছে তেতিয়া মানে য'ত নাথাকিব দুটা মাত্ৰ এটাই থাকিব তেতিয়া আপুনি ক'ব পাৰিব আপোনাৰ সঁচা ভালপোৱা হৈছে কাৰোবাৰ লগত বুজি পাইছে মাৰ ক্ষেত্ৰত যিটো হয় আমি মা পাই জনম হৈছোঁ বুজি পাইছে মায়ে আমাৰ নিজৰ ফৰ্মটো নিজৰ প্ৰতিচ্ছবিটো আমাৰ আগত দেখা পায় মায়ে আমাক কৈছে নেকি আজিলৈকে বেটাটোক মই বহুত ভাল পাওঁ কিন্তু নাই কোৱা কাৰণ আমি মাৰ পৰাই জনম হৈছোঁ ন মাৰ এটা ফৰ্ম হয় প্ৰতিচ্ছবি হয় মায়ে যেতিয়া আমাক দেখা পায় মায়ে আমাৰ মাৰ নিজৰ প্ৰতিচ্ছবিটো আমাৰ ওপৰত দেখা পায়
গম পাইছে যেতিয়া আপোনাৰ এই ফিলিংছটো আহি যাব কাৰোবাৰ ওপৰত তেতিয়াই আপুনি ক'ব পাৰিব আপোনাৰ প্ৰেম হৈ গ'ল কাৰোবাৰ লগত বুজি পাইছে মায়েতো আমাক কোনোদিনা কোৱা নাই আই লাভ ইউ মই তোক ভাল পাওঁ কিন্তু এটা ভালপোৱা আছে মাৰ গম পাইছে মায়ে নিজক দেখা পাই মই বাৰে বাৰে কৈ আছোঁ যেতিয়া আপোনাৰ এই ফিলিংছটো কাৰোবাৰ ওপৰত আহি যাব তেতিয়াই আপুনি কৰিব ক'ব পাৰিব আপোনাৰ ভালপোৱা হৈছে শেষত আপোনালোকক এটা কথাই কৈ যাওঁ কোনোবাই যদি কাৰোবাৰ কাৰণে কান্দে সেইটো হৈছে আৱেগ আৰু কোনোবাই যদি কাৰোবাক কন্দুৱাই সেইটো হৈছে প্ৰতাৰণা আৰু কোনোবাই যদি কাৰোবাক কন্দুৱাই নিজেও কান্দি পেলায় সেইটো হৈছে ভালপোৱা কাকো আৱেগৰ ভালপোৱা নিদিবা মনৰ ভালপোৱা দিবা কাৰণ আৱেগৰ ভালপোৱা এদিন বিবেকৰ ওচৰত সাৰি যাব আৰু মনৰ ভালপোৱা চিৰদিন থাকি যাব ভালপোৱাত কষ্ট পেলাই নিজক শেষ কৰি নিদিবা কাৰণ বাচি থাকিলে পুনৰ সুখ ঘূৰাই পাবা আজিলৈ ইমানেই বাই বাই যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ ছাবস্ক্ৰাইব কৰি দিবা মোৰ চেনেলটো আৰু লগৰবোৰৰ মাজত শ্বেয়াৰ কৰিবা বাই বাই জয় আই অসম